পৰিতি নতুন ৰেচিপি হৈতে নমস্কাৰ বন্ধু বান্ধৱীসকল মই মামনা আপোনালোক সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এখন চাটনি বা পিটিকাও ক'ব পাৰে এই চাটনি বা পিটিকাখন মই কিহেৰে কেনেকৈ বনালোঁ আপোনালোকক দেখুৱাই গৈ থাকিম সেয়া আপোনালোকৰ বহুমূলীয়া সময়লৈ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব বুলি আশা কৰিলোঁ এতিয়া বলক তেন্তে এই চাটনি বা পিটিকাখন মই কেনেকৈ বনালোঁ দেখুৱাই গৈ আছোঁ এয়া যে কলফুলৰ ফুলখিনি থাকে এইখিনি আমি সাধাৰণতে পেলাই দিওঁ এইখিনি পেলাই নিদি আমি পকৰি নাইবা চাটনি বা পিটিকা বনাই খাব পাৰিম এই যে ভিতৰত সৰু সৰু লাঠিৰ নিচিনা এডাল থাকে সেইডাল মই গুচাই লৈছোঁ সেইডাল থাকিলে খাবলৈ অলপ অসুবিধা হয় এনেকৈ মই গোটেইখিনি গুচাই ল'লোঁ আৰু আনফালে মই কেৰাহী এখন বহাই তাতে অলপ তিল ভাজি ল'ম তিলখিনি ধুনীয়া মচমচীয়া হোৱালৈকে ভাজিম যাতে তিলৰ পৰা ধুনীয়া গোন্ধ এটা আহে তিলখিনি নমাই ল'লোঁ আৰু সেই একেখন কেৰাহীতে মই অকণমান পানী বহাই দিছোঁ আৰু ফুলখিনি ভালদৰে ধুই লৈছোঁ মই ধুই তাতে সিজিবৰ কাৰণে বহাই দিম এইখিনি মই ধুনীয়াকৈ সিজিব দিম যাতে ধুনীয়াকৈ পিটিকিব পাৰি আৰু এতিয়া ঢাকোন লগাই এইখিনি মই কম জুইত সিজিবৰ কাৰণে ৰাখি থৈ দিম আৰু আনফালে মই খুন্দনাটোত তিলখিনি খুন্দি লৈছোঁ এইখিনি মোৰ সিদ্ধ কৰা হৈ গ'ল মই নমাই লৈছোঁ আপোনালোকে বাৰু এই পিটিকাখন খাইছেনে যদি খোৱা নাই এবাৰ বনাই খাই চাবচোন বহুত ভাল লাগে এয়া মই এনেকৈ ঠাণ্ডা হওঁতে হাতেৰে ভালদৰে পিটিকি লৈছোঁ আৰু ইয়াতে মই এতিয়া ভাজি লোৱা ভাজি খুন্দি লোৱা তিলখিনি দি দিম আৰু ডাঙৰ মিহিকৈ কাটি লোৱা পিঁয়াজ এটা দিছোঁ কেঁচা জলকীয়া দিছোঁ কেঁচা জলকীয়াটো মই অলপ বেছিকৈও দিছোঁ আমি জ্বলা অলপ বেছিকৈ খাওঁ আপোনালোকৰ জ্বলা যদি কমকৈ খায় আপোনালোকে অলপ কমাই দিব আৰু কেঁচা নহৰু অলপ মিহিকৈ কাটি দিছোঁ আপোনালোকে যদি গোন্ধটো বেয়া পায় কেঁচা নহৰু নিদিলেও কোনো কথা নাই অলপমান মানধনীয়া মিহিকৈ কাটি দিছোঁ জোখমতে নিমখ দিলোঁ আৰু ওপৰত অলপ কেঁচা মিঠাতেল দি দিছোঁ এইখিনি ভালদৰে এতিয়া মই পিটিকি ল'ম তিল কলফুল পিঁয়াজ সকলো যাতে ভালদৰে মিহলি হয় ভালদৰে এইখিনি সানি লৈছোঁ এইখিনি মই হৈ গ'ল নমাই ৰাখিলোঁ আপোনালোকে বাৰু এনেকৈ বনাই খাইছেনে যদি খোৱা নাই তেতিয়াহ'লে এবাৰ বনাই খাই চাব বহুত টেষ্টি হয় বহুত ভাল লাগে এয়া মোৰ হৈ গ'ল পিটিকাখন ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবচোন যদি ভাল লাগিছে লাইক কৰিব ভিডিঅ'টি শ্বেয়াৰ কৰি দিব আপোনালোকৰ বহুমূলীয়া সময় হ'লে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আকৌ এটি নতুন ৰেচিপিৰ সৈতে আজিলৈ ৰৈছোঁ